হ্যালো ফ্রেন্ডস, এয়া সিটি সেন্টার মলত ভ্যালেন্টাইন ডে প্রস্তুতি আরম্ভ হলেই খুব ধুনিয়াকে সজাইছে। এতিয়া আমি সেন্ট্রেল মলত চাওঁ ইয়াত কিদরে সজাইছে ভ্যালেন্টাইন ডে বাবে। এতিয়া আমি বিখ্যাত উৰুকাৰ ৰেষ্টুৰেণ্টত আহিছোঁ, ইয়াতে ৰবট দি পেলাই তেওঁলোকে খোৱা বস্তুবিলাক ছাৰ্ভ কৰে। আহকচোন চাওঁ। এয়া ৰবট দি আহি পেলাই আমাক এয়া ৱেলকাম ড্ৰিংকছ লৈ আহিছে, থেকেৰা পানী। বেজবৰ চাব আহিছোঁ, অসমীয়া চিনেমা চাব লাগিব। অনুৰ এইখনো চালোঁ, এইখন অনুৰ এইখন এখন অতি মানে গহীন গম্ভীৰ চিনেমা, কিন্তু খুব ধুনীয়া চিনেমা, আপোনালোকে সকলোৱে চাব। আৰু ডক্টৰ বেজবৰুৱাটো আৰু জুবিন দা আছে কথাই নাই, চাবই লাগিব। অসমীয়া চিনেমা আমি সকলোৱে চাব লাগিব। চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু আগলৈও এনেকুৱা ভিডিঅ' মোৰ পৰা পাই থাকিব।